Hello everyone, মই Raj Lakhi Argon Coaching biology faculty. So আমাৰ NEET already হৈ গৈছে কেনেকুৱা হৈছে সকলোৰে নিশ্চয় ভালে হৈছে কাৰণ biology paper খন বহুতে ভাল আহিছে আজি আমি biology paper খনৰ যোনখিনি হৈ গৈছে এখিনি আমি আজি আনসাৰ খিনি অকমান ডিসকাস কৰিম সো সবা সবে অকমান মিলাই কেনেকুৱা হৈ আছে সো নাম্বাৰ 1 ত যোনটো আহিছে এখন টেস্ট বুকলেট নাম্বাৰ এখন 50 হা 91 ৰ পৰা কোৱেশ্চন খিনি আছে গতিকে অকন মন কৰিবা নাম্বাৰ 1 ত আহিছিলে নাম্বাৰ অফ ভাৰ্টিব্ৰা ইন হিউম্যান সো এটো জানা কথা মানে 26 ন সবে এখিনি কথা জানা ন সার্ভাইকাল কোনখিনি আছিল লাম্বার কোনখিনি আছিল থোরাসিক কোনখিনি আছিল সো হেখিনি পৰা দিছে লোকোমোশন যোনটো চ্যাপ্টাৰ তাৰ পৰা এটো দিছে আৰু এটোটো বিৰাতে ইজি কোৱেশ্চন সিম্বায়োটিক এসোসিয়েশন বিটুইন ফাঞ্জাই আৰু এলগি মাজৰ যোনটো এসোসিয়েশন হেতুক আমি কি বুলি কও আনসাৰটো আমাৰ হ'ব লাইকেন সবে জানাই এটো ইজি বহুত ভাল আহিছে এবাৰ বায়োলজি পেপাৰ বহুত ধুনিয়া আহিছে সেল থিওৰি সোৱা কিমান ইজি সেল থিওৰি আমি জানো সোৱান এণ্ড স্লেডেন সো এটো চাবই না লাগে আনসাৰ সোৱান এণ্ড স্লেডেন তো which of the following prokaryotic cell or খুদিছে যে following যে which of the following are the characteristics of prokaryotic cell so ইয়াত যোনটো আমাৰ ইয়াত কি আহিব সোৱা ribosomes are made up of 50s আৰু 30s subunit হেতুটো হয় they can have plasmid থাকিব পাৰে mesosomes থাকিব পাৰে কিন্তু peroxisome টো থাকিব নোৱাৰে হেতু এটা ইয়াত থাকি যাব গতিকে এটা a b আৰু c যোনটো থাকিব হেতুৱে হ'ব নাম্বাৰ 4 আনসাৰ হ'ব very easy question হেতু cell chapter টোৰ পৰা আহিছিলে আৰু ইয়াতে খুদিছে human central neural system or which one is for not a part of human কোনটো নহয় সো ইয়াৰে আমাৰ pericardium তো নহয় কত থাকে pericardium জানানে বাৰু কোবাসন হাৰ্টৰ হয়নে গতিকে আনসাৰ ইজ নাম্বাৰ 4 আৰু এটা নেক্সট কোৱেশ্চন টো বহুত ইজি খুদিছে মাইটোকন্ড্ৰিয়াল ইনাৰ মেমব্ৰেন কিহত এনক্লোজ হৈ থাকে এটো খুদিছে আমি জানো এটো সবেই জানো নাম্বাৰ 1 ম্যাট্ৰিক্স সো এটো বহুত ইজি সেল চ্যাপ্টাৰটোৰ পৰা এটো আহিছে নেক্সট match the following আহিছে list 1 list 2 দি থোৱা আছিল সো ইয়াৰে আমি মিলাবলৈ যদি চাও সাবা ইয়াৰ লগত ক্ৰিষ্টি দিয়া আছে সিস্টাৰনি দিয়া আছে থাইলাকয়েড আৰু ফসফোলিপিডৰ দিয়া আছে সো ইয়াত 1 ৰ লগত আমাৰ a টোৰ লগত সদায় আহিব টু ইনফোল্ডিং মানে সিস্টেম মনত আছে ন যোনখিনি ক্ৰিষ্টি আছে এখিনি আমাৰ ইনফোল্ডিংস অফ মাইটোকন্ড্ৰিয়া আৰু তাৰ লগে লগে b টোত আমাৰ আহি যাব b টো আমাৰ ইয়াত আমি যদি চাও b টো সিস্টাৰনি খিনি কেনেকুৱা ডিসক্ৰেট যোনখিনি গলগি এপাৰাটাছত থাকে হেখিনি হয় নেক্সট আমাৰ c টো থাইলাকয়েডছ কোড থাকে ক্লোৰোপ্লাষ্টত থাকে হেতু জানা কথা আৰু লাস্ট ওয়ান আমাৰ d টোত আহি যাব সেল মেমব্ৰেনত ঠিক আছে ফসফোলিপিড কোড থাকে সেল মেমব্ৰেনত থাকে গতিকে ইয়াৰ আনসাৰটো হ'ব আমাৰ 2 নেক্সট আমাৰ আহি গৈছে 98 ত যে the plastic that যোনটো ষ্টৰ কৰে জেন্থ্ৰফিল হেখিনি কি বুলি জানা যায় যোনখিনি জেন্থ্ৰফিল ষ্টৰ কৰে তাক কোৱা যায় ক্ৰোমোপ্লাস্ট বুলি কোৱা যায় তো ইয়াৰে আনসাৰটো 2 হ'ব very easy তাৰপিছত নেক্সট কোৱেশ্চন আহিছিলে স্টেটমেন্টস ৰিলেটেড ইয়াত কোৱেশ্চন দিছিলে মানে পিটুইটাৰী গ্ল্যান্ডৰ লগত কোনটো কাৰেক্ট স্টেটমেন্ট ইয়াত খুদিছে সো গুটেকিটা পঢ়ি চালে গম পোৱা যায় যে কাৰেক্ট স্টেটমেন্ট a b আৰু c টো কাৰেক্ট স্টেটমেন্ট আছে d টো কাৰেক্ট নহয় মানে প্ৰলেক্টিন তাহতে সিক্ৰেট নকৰে গতিকে আমাৰ d টো নহয় গতিকে আনসাৰ হ'ব 2 নেক্সট আহি গৈছে photorespiration reaction যোনটো catalyzed by এটো shown below এটো দিয়া আছে ইয়াৰে যোনটো ৰিঅ্যাকশন দিয়া আছে ইয়াৰে তোমালোকৰ x টো খুদিছে এতিয়া x টো ইয়াত কি আহিব গতিকে s টো 2 ফসফোগ্লিসাৰেট হ'ব x টোৰ আনসাৰটো 2 ফসফোগ্লিসাৰেট হ'ব এই আনসাৰটো ইজি হয় আৰু মেডকাউ ডিজিজ এটো আমি লাস্ট ক্লাছত পঢ়িছিলো প্ৰায়ন্স খিনি যেতিয়া পঢ়িছিলো তাত আমি কৈছিলো এটো ইয়াৰে আনসাৰটো সিধাসিধি প্ৰায়ন্সই হ'ব চাবই নালাগে আৰু ইয়াতে কৈছে এবজৰ্পচন 700 যোনটো নেনোমিটাৰ এবজৰ্পচন যোনটো হয় ফটোসিনথেসিস যোনটো ৰিঅ্যাকশন সেন্টাৰ PS1 মানে 700 নেনোমিটাৰ যোনখিনি হৈছিলে সো হেখিনি ইয়াত খুদিছে কোনটো পিগমেন্ট থাকে বুলি কৈছে আমাৰ কি থাকে ক্লোৰোফিল এ আনসাৰ 2 হ'ব ক্লোৰোফিল এ ভেৰি ইজি ইন ওয়াটাৰ পানীত ফ্ৰগে কেনেকে ৰেসপিৰেচন কৰে হেতু খুদিছে পানীত থাকিলে তাহাঁতৰ অবিয়াসলি কি কৰিব লাঙেই হ'ব ঠিক আছে গতিকে হেতু এটা কোৱেশ্চন আহিলে নেক্সট 104 আহি গৈছে which of the following represents the correct sequence বনৰ সিকোয়েন্স অ্যাৰেঞ্জমেন্ট যোনটো খুদিছে আমাৰ হেৰি সোৱা লোৱাৰ লিম্বৰ খুদিছে তলৰ সাইডৰ কথাখিনি খুদিছে গতিকে তলত আমাৰ ফিমাৰ থাকিব পেটেলা থাকিব মনত আছে ন পেটেলা কত থাকে আঁঠুত থাকে টিবিয়া টাৰ্সেলস গতিকে এখিনি টাৰ্সেলস একদম তলৰ পোৰচনৰ কথা কৈছে সো ইয়াতে আহিব আনসাৰ 3 ইজি কোৱেশ্চন আহিছে এবাৰ ফাইলোটেক্সি মানে কি কিহৰ অ্যাৰেঞ্জমেন্ট প্যাটাৰ্ন কিহৰ একো চাবই না লাগে ইয়াৰ আনসাৰটো আমাৰ জানাই যায় লিভস দুনিয়াকে তাক ফাইলোটেক্সি বুলি কোৱা হয় পঢ়িছা এটা মানে ব্ৰাঞ্চত কেনেকে মানে লিভবোৰ অ্যাৰেঞ্জমেন্ট কৰা থাকে নেক্সট আকৌ এটা ইজি কোৱেশ্চন লিষ্ট 1 এণ্ড লিষ্ট 2 দিয়া আছে ইয়াতে দিয়া আছে স্টাৰ্টস এন্টিবডি এই কোনটো হ'ব ইয়াত এতিয়া সোৱা এৰ লগত আমাৰ মিলিব স্টাৰ্টসটো ক'ত থাকিব এনাৰ্জি ষ্টৰেজ ই আমাৰ এনাৰ্জি ষ্টৰেজত হেল্প কৰিব নেক্সট আহিব b2 লগত
আমাৰ ইনফেকশ্যন হোৱাৰ কাৰণে বডিত কোনে ফাইট কৰে এণ্টিবডিয়ে ফাইট কৰে চিৰ লগত আমাৰ আহিব প্ৰফ্লেভিন ইয়াৰ আমাৰ আহিব 4 লেক্টিনটোৰ লগত মিলিব গ্লুট 4 টো যোনটোৰ লগত থাকিব আমাৰ হেতু হৈছে ডি গ্লুকোজ ট্ৰান্সপোৰ্টেশনৰ লগত ইয়া হেল্প কৰিব গতিকে আমাৰ ইয়াৰ আনসাৰটো হ'ব 2 কাৰেক্ট আনসাৰ ইজ 2 এতিয়া দিছে স্টেটমেন্ট দিছে হা তো স্টেটমেন্টৰ স্টেটমেন্ট 1 স্টেটমেন্ট 2 দিছে এনেকুৱা প্যাটাৰ্ন দিয়ে স্টেটমেন্ট 1 ত দেখিছে when a plan এটো কিহৰ দিছে সেন্ট্ৰাল এক্সিস যেতিয়া থ্ৰু দা সেন্ট্ৰাল এক্সিস যেতিয়া যায় আৰু বডিটো যেতিয়া অৰ্গানিজমৰ ডিভাইড কৰে কেনেকে দুটা আইডেন্টিক্যাল হাফছত যেতিয়া ডিভাইড কৰে তেতিয়া তাক ৰেডিয়াল সিমেট্ৰি বুলি কোৱা হয় বুলি কৈছে আৰু তাৰ কাৰণে যোনটো স্টেটমেন্ট 2 দিছে ইয়াত কি বুলি কৈছে ইন ফাইলাম একাইনোডাৰ্মাটা কি হয় একাইনোডাৰ্মাটা কোনখিনি আছিল মনত পেলোৱা both adults and larvae যোনখিনি থাকে দুইটাৰে ৰেডিয়ালি সিমেট্ৰিক্যাল বুলি কৈছে কোনটো শুদ্ধ কোনটো ভুল সো এতিয়া ইয়াতে আমাৰ আমি জানো এক নম্বৰ স্টেটমেন্টটো আমাৰ শুদ্ধ হয় কিন্তু আমাৰ দুই নম্বৰ স্টেটমেন্টটো কিন্তু শুদ্ধ নহয় ৰেডিয়ালি সিমেট্ৰিক্যাল নহয় লাৰ্ভা আৰু এডাল দুইটা নহয় গতিকে ইয়াৰে আনসাৰটো হ'ব 3 নেক্সট আমাৰ আহি গৈছে এন্ডোমেমব্ৰেন সিস্টেম তাত কি থাকে এন্ডোমেমব্ৰেন সিস্টেম বুলি ক'লে সেলৰ পাৰ্টটোৰ পৰা খুদিছে এটো তো ইয়াতে দেখা দেখিকে গুটেখিনি থাকিব এন্ডোপ্লাজমিক ৰেটিকুলাম গলগি কমপ্লেক্স থাকিব লাইসোজোম থাকিব ভেকিউলছ থাকিব এখিনি সদায় থাকিব গতিকে এখিনি একেলগে এন্ডোপ্লাজমিক মানে সিস্টেম বুলি কোৱা হয় যেহেতু আনসাৰ 1 এন্ডোমেমব্ৰেন সিস্টেম নেক্সট আমাৰ হাউ মেনি মলিকিউলছ এটা পাইৰুভিক এসিড যদি প্ৰডিউস কৰিব কাৰণে গ্লাইকোলাইসিসৰ শেষত তো 206 মলিকিউলছ অফ গ্লুকোজৰ কাৰণে কিমান লাগিব বুলি খুদিছে তো আমাৰ লাগিব 412 নেক্সট আমাৰ আহি গল which of the following plant growth regulator কথা খুদিছে হাৰ্বিসাইডছ হিচাপে কোনটো ইউজ কৰা হয় ভেৰি ইজি হাৰ্বিসাইডছ 2,4-D ইজি এটো আমাৰ প্লান্ট গ্ৰোথ ৰেগুলেটৰ চেপ্টাৰটোৰ পৰা আহিছে এন্ড এটা দুটা স্টেটমেন্ট আকৌ দিয়া আছে ইন জিমনোস্পাৰ্মছ মেল এন্ড ফিমেল গেমেটোফাইট ৰিমেইন উইদিন দা স্পোৰেঞ্জিয়া হেতু এটা দিছে আৰু ইয়াৰ কাৰণে স্টেটমেন্ট 2 দিছে আৰু ইয়াত কৈছে ইন জিমনোস্পাৰ্মছ সিডস আৰ নট কভাৰ্ড হেতুটো বাৰু শুদ্ধই হয় সো ইয়াতে আমি যদি চাও দুইটাই কাৰেক্ট হয় দুইটা স্পোৰেঞ্জিয়া ভিতৰতে থাকে মেল আৰু ফিমেল আৰু আমি জানোৱে নেকেট সিড হয় গতিকে আনসাৰটো দুইটা স্টেটমেন্টে আমাৰ শুদ্ধ হ'ব আৰু নেক্সট আমাৰ দিছে ম্যাচ কৰিব দিছে স্ফেৰিকেল এখিনি তোমাৰ ব্যাকটেৰিয়াৰ খিনি কথা খুদিছে হা সো এখিনি ধুনিয়াকে আছে কিতাপতে অলৰেডি আমাৰ স্ফেৰিকেল কোনখিনি আছিল স্ফেৰিকেল হলে আমাৰ কি আহিব স্পেৰিলাম যোনখিনি আছিল হেখিনি হ'ব বি হলে ৰড শেপ কোনখিনি আছিল বেসিলাস বেসিলি হেখিনি হ'ব তাৰ পিছতে কোমা হলে আমাৰ ভাইব্ৰিও মনত আছে ন ভাইব্ৰিও কলেৰি তাৰ পিছতে আমাৰ স্পিৰিলাম কোকাস বা কোকাই বুলি আছে হেখিনি মানে আমাৰ আলটিমেটলি আনসাৰটো 4 ৰ লগত মিলিব ইজি আহিছে so which of the following are the characteristics feature of Solanaceae family খুদিছে কোনখিনি Solanaceae family সাবা Solanaceae family হিচাপে কি দিয়া আছে ফ্লাৱাৰ্ছ বোৰ বাইসেক্সুৱেল হয় অ্যাক্টিনোমৰফিক হয় এটোটো কাৰেক্ট calyx বোৰ কেনেকুৱা থাকিব 5 petals থাকিব আৰু সব ইউনাইটেড লগ লাগি থাকিব so this is also correct তো নেক্সট আমাৰ দিছে Androecium have 5 stamens and these are epipetalous বুলি কৈছে হেতু কাৰেক্ট কিন্তু ওভাৰিটো আমাৰ কি নহয় ইনফেৰিয়ৰ নহয় গতিকে আমাৰ শুদ্ধত থাকিব A B আৰু C গতিকে আমাৰ আনসাৰটো 1 হ'ব নেক্সট দিছে select the correct sequence এক্সপেৰিমেন্টটো দিছিলে গ্ৰেজুৱেল আন্ডাৰষ্টেণ্ডিং অফ দা ফটোসিনথেসিস অৰ গ্ৰীণ প্লান্টৰ কি এক্সপেৰিমেন্ট কৰিছিলে সো এক্সপেৰিমেন্ট কিটাৰ ওপৰত যোনটো দিছে হেতু ইয়াত নাম্বাৰ 1 এবজৰ্পচন অফ স্পেক্ট্ৰা প্ৰথমতে স্পেক্ট্ৰাম মানে আমাৰ কি লাইটৰ কি স্পেক্ট্ৰাম এবজৰ্পচন হয় কোনে কৰে ক্লোৰোফিল A and B তাৰ পিছতে তাহতে তাৰ পৰা কি কৰে গ্লুকোজ প্ৰডাকচন কৰিব তাৰ পিছতে তাৰ পৰা কি কৰিব মানে ফটোসিনথেসিসৰ সিকোয়েন্সটো মনত পেলোৱা প্ৰথমতে কি হ'ব তাৰ পিছতে গ্লুকোজ প্ৰডাকচন হ'ব আৰু একদম যেতিয়া গুটেটো যেতিয়া শেষ হ'ব তেতিয়া তাহতে কি কৰিব অক্সিজেন ৰিলিজ কৰিব হয়নে তো হেখিনি হয় হেতু এটা ৰোল অফ হেয়াৰ এক নম্বৰটো শুদ্ধ কিন্তু প্ৰথমতে ৰোল অফ হেয়াৰ ৰিলিজ অক্সিজেন এটো ভুল নহব ৰিলিজ অফ অক্সিজেন প্ৰথমতে হৈছে এটো নহব প্ৰডাকচন অফ গ্লুকোজ এখিনি নহব মুঠতে আমাৰ ইয়াতে আনসাৰটো শুদ্ধ আনসাৰটো হ'ব 1 প্ৰথমতে ধুনিয়াকে দিয়ে থোৱা আছে সিকোয়েন্স খিনি নেক্সট দিয়া আছে the number of action potentials generated by sinoatrial node এসে নদে এজন হেলদি হিউম্যান বিইংৰ কিমান পাৰ মিনিটত কিমান মানে এই অ্যাকশন পটেনশিয়াল জেনাৰেট কৰে বুলি কৈছে মনত আছে সাগে 70 to 75 very easy how many turns Kelvin cycle কথা খুদিছে respiration হয়নে how many turns of Kelvin cycles are required for the formation of 3 molecules of glucose তিনিটা গ্লুকোজ মলিকিউল বনিবৰ কাৰণে কেটা লাগিব এটো নহয় 18 লাগিব ওকে Next, which of the following statement is incorrect? খুদিছে ইয়াতে কৈছে blood coagulates in response to an injury. Next কৈছে blood clot
consist of fibrins তাৰপিছত কৈছে fibrins produced from the fibrinogen শুদ্ধ fibrinogen is produced from fibrins so ইয়াৰে statement incorrect হৈছে এটো number 4 is incorrect বাকি কিটা শুদ্ধই দিয়া আছে চাবা এখন লিস্ট দিছে so এখন লিস্ট না ভাবু প্ৰথম চ্যাপ্টাৰটোতে আমাৰ যে শেষৰ ফাললে এখন লিস্ট দিয়া আছিল লিভিং ওয়ার্ল্ডৰ একদম শেষৰ ফাললে এখন লিস্ট তাৰ পৰা এখন থাকে এনেকুৱা ধৰণৰ তো ইয়াতে আমাৰ হেগিটা ফ্যামিলি জেনাস ক্লাস আৰু ফাইলাম অৰ্ডাৰ কিটা দি দিছে ইয়াতে হেগিটা বিচাৰিব দিছে সো ইয়াৰে আমাৰ এ টু যদি চাও এ ফ্যামিলি আমি মিলালে আমাৰ কোনটো আহিব এনাকাৰ্ডিয়াসি যোনটো আছে হেতু আহিব নেক্সট বি টু ক্ষেত্ৰত আমাৰ যোনটো জেনাস আছিল জেনাসটো আমাৰ কোনটো আহিব মেনজিফেৰা এটো মেনজিফেৰা ইন্ডিকাৰ পৰা আহিছে আৰু আমাৰ নেক্সট সি টু দিয়া আছে ক্লাস ক্লাসৰ ক্ষেত্ৰত আমাৰ কোনটো ক্লাস ডাইকটিলেডনি হেতু ক্লাস চলি আছে নেক্সট আমাৰ দিয়া আছে ডি ফাইলাম ফাইলাম আমাৰ কোনটো চলিব ফাইলাম 4 angiospermy আৰু লাস্ট ওয়ান ইজ দা অৰ্ডাৰ ই অৰ্ডাৰ কোনটো সেপিন্ডেলস এটো আমাৰ এ চাৰিটা সো আনসাৰটো আমাৰ কি হ'ব মিলাই চালে গম পাবা 4 ইজ দা কারেক্ট আনসার নেক্সট দিয়া আছে arrange the following এটো ভেরি ইজি ইয়াৰ পৰা আহে প্ৰায় কোৱেশ্চন আহে সো ascending order সজাব দিছে ascending order দিছে জেনাস ক্লাস অৰ্ডাৰ ফাইলাম ফ্যামিলি কিংডম স্পেচিছ ascending যদি সজা আমাৰ কি আহিব একদম স্পেচিছ তো আটাইতকৈ সৰু যেটো ascending কৈছে ন গতিকে একদম আমি সৰুৰ পৰা যাব লাগিব গতিকে সৰুৰ পৰা গলে একদম জি যোনটো স্পেচিছ নাম্বাৰ 1 ত আহিব তাৰ পিছত জেনাস আহিব তাৰ পিছতে আমাৰ ফ্যামিলি আহিব তাৰ পিছতে অৰ্ডাৰ তাৰ পিছত আমাৰ আহিব ক্লাস তাৰ পিছত আমাৰ আহিব ফাইলাম আৰু একদম লাষ্টত আমাৰ আহিব কিংডম আটাইতকৈ ডাঙৰটো কিংডম আটাইতকৈ সৰুটো হ'ব স্পেচিছ মানে আমাৰ নাম্বাৰ 1 টোই হ'ব কারেক্ট আনসাৰ আকৌ দুখন লিস্ট দিছে সোৱা লিস্ট 1 আৰু লিস্ট 2 দিছে আৰু ইয়াত প্ৰেজেন্টেচনৰ কথা খুদিছে এটা মাৰ্জিনাল এক্সিয়াল পেৰিটিয়েল আৰু ফ্ৰী সেন্ট্ৰাল প্ৰেজেন্টেচনৰ কথা খুদিছে আৰু ইয়াতে এক্সাম্পল বোৰ দি থোৱা আছে সো আমি যদি চাও মাৰ্জিনালৰ কথা যে চাও মাৰ্জিনালটো ক'ত দেখা যায় পি মটৰ গছত দেখা যায় আৰু আমাৰ এক্সিয়াল যোনটো থাকে হেতু আমাৰ ক'ত দেখা যায় টমেটোত দেখা পোৱা যায় আৰু নেক্সট আমাৰ কি দিয়া আছে সিট আছিলে যোনটো পেৰিয়েটেল যোনটো আছে সিট আমাৰ ক'ত দেখে যাব নাম্বাৰ 1 ত আৰ্গিমনত দেখা পোৱা যায় আৰু ফ্ৰী সেন্ট্ৰাল যোনটো প্ৰেজেন্টেচন দেখা পোৱা যায় হেতু প্ৰাইম ৰোজত দেখা পোৱা যায় ভেৰি ইজি সো আমাৰ আনসাৰটো হ'ব আনসাৰ নাম্বাৰ 4 ওকে নেক্সট কোৱেশ্চনটো যদি আমি চাও কি খুদিছে স্পেনপচিডাৰ কথা খুদিছে ইয়াত কোনটো ক্লাস বিলংস টু হোৱাট এটো আমাৰ কিহত আছে স্পেনপচিডা আমি জানো জিমনোস্পাৰ্মছৰ আন্ডাৰত পৰে আৰু নেক্সট খুদিছে which of the following statements regarding photo respiration কোনটো কারেক্ট হয় খুদিছে so do not occur in C4 plant next দিছে carbon dioxide is consumed and oxygen is generated আৰু কৈছে phosphoglycerate is formed no synthesis of ATP and NADPH so কোনটো ইয়াৰ লগত কোনটো কারেক্ট হেতু কথা খুদিছে so a টু কারেক্ট নহয় ইয়াতে আমাৰ দিয়া আছে অকল আমাৰ মানে যোনটো phosphoglycerate is formed এটো কারেক্ট হয় আৰু লাস্ট ওয়ান ইজ no synthesis of ATP and NADPH এই দুটা মানে আমাৰ এটো শুদ্ধ হৈ আছে কোনটো নাম্বাৰ 2 তো কারেক্ট আনসার ইজ নাম্বাৰ 2 নেক্সট আছে স্মুথ এন্ডোপ্লাজমিক ৰেটিকুলাম এটো খুদিছে স্মুথ এন্ডোপ্লাজমিক ৰেটিকুলাম কি হয় আসলতে আজ যদি গুটে কিটা চাও আনসার কিটা চালে গম পাম ইট ইজ দ্য মেজৰ সাইট ফৰ দ্য সিনথেসিস অফ লিপিড ন সো ইয়াতে দুটা আছিল স্মুথ এন্ডোপ্লাজমিক ৰেটিকুলাম আৰু ৰাফ এন্ডোপ্লাজমিক ৰেটিকুলাম যোনটো প্ৰটিন সিনথেসিসত আমাৰ হেল্পফুল হৈছিল সো হেতু মনত আছে সাগে নেক্সট কোৱেশ্চন আছে which one of the following statement incorrect খুদিছে হা সো ইয়াৰে incorrect কোনটো আলফা সেল অফ পেনক্ৰিয়াস সিক্ৰেট গ্লুকাগন কারেক্ট গ্লুকাগন স্টিমুলেট আমাৰ ই কৰে গ্লাইকোজেনোলাইসিসত কৰে আলফা সেলস আর সিক্রেট ইনসুলিন এটো শুদ্ধ হয় এটো ভুল হৈ আছে আমাৰ বিটা সেলস অফ পেনক্ৰিয়াস সিক্রেট ইনসুলিন এটো ভুল হৈ আছে নাম্বাৰ 4 ইজ ইনকারেক্ট জেনাস ৰিপ্ৰেজেন্টস কি হয় জেনাসটোৱে কাক বুজায় ক্লোজ ৰিলেটেড স্পেচিছৰ ওপৰতে আছে জেনাসটো হয়নে তো একদম সগমুদি গম পোৱা যায় আনসাৰ নাম্বাৰ 3 which of the following is not eukaryotic কোনটো ইয়াৰ ভিতৰত eukaryotic নহয় obviously এবোৰ গুটেকিটা আমাৰ মাইক্ৰোপ্লাজমা ব্যাকটেৰিয়া হক ব্লু গ্ৰীন এলগি হক গুটেকিটা আমাৰ কিহত পৰে eukaryoticতে থাকে কোনটো নহয় এটাই আছে ফানজাই মানে নাম্বাৰ 4 হেতু আমাৰ নপৰে which of the following plant growth regulator promotes কি কৰে internode elongation দীঘল হোৱাৰ কাৰণে যোনটো prior to the following of the flowering in the cabbage কোনটো হেল্প কৰে ইয়াতে গুটেকিটা এফসিসিক দিয়া আছে ইন্ডল বিউটাৰিক এসিড দিয়া আছে জিবাৰলিন এটিফোন দিয়া আছে আনসার টু বি জিবাৰলিন যোনটো হয় হেতু the correct sequence of adult cell cycle phase very easy cell cycle of phase to কোনটো আহে
G1 আহিব মনত আছে ন সেল সাইকেলটো মনত আছে সাগে এনেকুৱা ধৰণে আমাৰ বনোৱা আছিল তো এম ফেজটো আটাইতকৈ সৰু আছিল মনত আছে সাগে G1 ৰ পিছত কি আহে G1 S G2 তাৰ পিছতে এম ফেজ আহে ইয়াতে কোনটো কাৰেক্ট হৈ আছে আনসাৰ নম্বৰ 3 ভেৰি ইজি বহুত সহজ কোৱেশ্চন আহিছে এবাৰ নেক্সট মেথছ আকৌ লিষ্ট আহিছে এবাৰ লিষ্ট 1 এণ্ড লিষ্ট আমাৰ মিলাব দিছে ফিউজন অফ প্ৰটোপ্লাজম বিটুইন গেমেটছ তো হেতুক আমাৰ কি কয় গেমেটৰ লগত প্ৰটোপ্লাজম যেতিয়া মিলিব হেতুক কি বুলি কোৱা হয় প্লাজমোগেমি বুলি কোৱা হয় ঠিক আছে ফিউজন অফ টু নিউক্লিয়াছ যদি মিলি যায় তেতিয়া আমি তাক কি বুলি কওঁ কেৰিওগেমি বুলি কওঁ ঠিক আছে আৰু যদি আমাৰ তাৰ পৰা হেপ্লয়েড স্পোৰ্স বনে হেতু কেনেকৈ হেপ্লয়েড হৈছে গতিকে হেতু কি হ'ব মিয়োসিস হ'ব কাৰেক্ট গতিকে হেতু কিহৰ লগত মিলি আছে নাম্বাৰ 1 কাৰেক্ট আনসাৰ ইজ নাম্বাৰ 1 আৰু এতিয়া সোৱা স্টেটমেন্টস আহিছে স্টেটমেন্ট 1 স্টেটমেন্ট 2 দিছে এতিয়া ৰেপ্টিলিয়া ক্লাছৰ কথা দিছে নেম ৰেপ্টিলিয়া এফৰ্টস কি বুজাই ক্ৰিপিং এণ্ড ক্ৰলিং যোনটো মোড অফ লোকোমোশন যোনটো আছে হেতু বুজাই বুলি কৈছে সো হেতুটো হসা হয় আৰু 2 নম্বৰটো কি কৈছে অল অৰ্গানিজমছ বিলংগিং টু ৰেপ্টিলিয়া হেভ 3 চেম্বাৰ্ড হাৰ্ট হয়নে কথাটো হেতুটো ভুল হয় গতিকে এটো ইনকাৰেক্ট হয় স্টেটমেন্ট 1 ইজ কাৰেক্ট বাট স্টেটমেন্ট কেনেকুৱা বুলি কৈছে 2 ইজ ইনকাৰেক্ট সো নাম্বাৰ 3 ইজ দ্য আনসাৰ নেক্সট কৈছে আকৌ দুটা স্টেটমেন্ট দিছে যে ক্ৰোমোজোমছ আৰ ফুললি কনডেন্স এট দ্য এণ্ড অফ প্ৰফেজ 1 ৰ শেষত কি হয় ক্ৰোমোজোমবোৰ ফুললি কনডেন্স হয় হেতুটো একদম সঁচা কথা আৰু ইয়াতে কৈছে স্টেটমেন্ট 2 দিছে ভেৰি ইজি মিয়োসিস 1 ৰিজেম্বলছ মাইটোসিস মিয়োসিস 1 টু মাইটোসিসৰ লগত একে হয় নেকি বাৰু কাৰণ মিয়োসিস 1 তো আমাৰ বেলেগ বেলেগ প্ৰফেজ পাৰ্টটো বহুত বেলেগ বেলেগ খিনি চলে ন ড্ৰামাটিক এক্টিভিটি চলে তো ইয়াতে আমি কি পাম অবভিয়াসলি স্টেটমেন্ট 1 to correct hobo statement 2 to incorrect hobo so answer is 3 which of the following is not the characteristics of chordates chordator kuntu characteristics nohoy boli koise presence of notochordate hoye baru aru central nervous system dorsal page side e thike ase etu postal nerve part tail thakiba pare kisumanar absence of gill thakibo pare gotike eriate ki thaka hoise kuntu not a characteristics etu absence of gills hetu bujaise number 3 next koise length of the stem at a time 0 to 20 0 টাইমত কিমান দিয়া আছে 20 সেন্টিমিটাৰ তো এৰিথমেটিক গ্ৰোথ তো এখিনি হে গ্ৰোথ দুইটা যে দিয়া আছিল হে তাৰ পৰা আহিছে ৰেট টু কৈ দিছে ইয়াত কিমান আহিছে বুলি কৈছে এৰিথমেটিক গ্ৰোথ ৰেট টু কিমান পাৰ ডে 30 সেন্টিমিটাৰ সো লেংথ অফ দা স্টেম এট দা এন্ড অফ 7 ডে কিমান হ'ব সো ক্যালকুলেশন কৰি যদি সোৱা গম পাবা নাম্বাৰ 3 to 30 সেন্টিমিটাৰ হ'ব ইয়াতে এটা তাৰ তোমালোকৰ তাৰ লগত ৰিলেটেড এটা দিয়া আছে ইকুৱেচন এটা অকমান মন কৰিবা arrange the following elements in descending order of their contribution to the percentage amar jodi weight size of human body to ami kuntu pam oxygen acha to yate belek belek koi di dise correct answer from the options given so oxygen to ahiboi carbon ahibo hydrogen and nitrogen so 1 is the correct answer weightage to size in frog kiman thake cranial nerves arising from brain kiman thake 10 থাকে ন very easy number 3 which of the following is used as a clot buster হিসাবে কোনটো ইউজ কৰা হয় পেনিসিলিন নহয় statins তো হবই নোৱাৰে সাইক্লোস্পোরিন এ নহয় কোনটো ইউজ কৰা হয় স্ট্ৰেপ্টোকাইনেজ হিসাবে যোনটো থাকে কাইনেজ আছে শব্দটো সমন কৰিবা এখানে তাৰ পৰা আহিছে the inactive form of bt cotton যোনটো টক্সিন bt toxin is converted to the active form in the insect gut পহিছিলা সাগে insect gutতে যোনটো হয় কিয় হয় alkaline pH hoy na to change hoy due to the alkaline pH number 1 answer to given below two statements ako statements dise statement 1 down syndrome or kotha khudise to ekhini ako tomar ei chapter 2 pra ahile mendelianism or jonkhini asile down syndrome ama dui dhoroner disease or kotha ase mendelian disorder aru chromosomal disorder jonkhini asile yate chromosomal khini kotha khudise mainly down syndrome boli kole ki bujibo etia the caused by the absence of one of the X chromosome আৰু এটা টাৰ্নাৰ্ছৰ কথা কৈছে নেক্সট টু টাৰ্নাৰ সিনড্ৰোম is caused by the presence of an additional copy of the chromosome হয়নে বাৰু নাম্বাৰ 1 to 2 হবই নোৱাৰে এটো ভুল গতিকে ইয়াতে both দুইটা স্টেটমেন্ট 1 আৰু 2 এ ইয়াতে কি দিয়া আছে ইনকারেক্ট দুইটা ইনকারেক্ট হ'ব ঠিক আছে সো আনসার ইজ 2 both statement 1 and 2 are incorrect which of the following disease is not sexually transmitted কোনটো নয় বাকি কিটা তো গুটে কিটা সেক্সুয়ালি এসটিডি গুটে কিটা সিফিলিস গনোরিয়া ডিজিটাল ওয়ার্ড এটাই আছে টিউবাৰকুলোসিস যোনটো নহয় তো আনসার ইজ 2 স্পার্ম মোটাইলিটি কিয় হয় ভেরি ইজি স্পার্ম মোটাইলিটি টু ডিউ টু সাবই না লাগে ফ্লেজেলার মুভমেন্ট
নেক্সট আমাৰ আহিছে নেচাৰেল সিলেকশন ক্যান লিড টু কি হ'ব পাৰে নেচাৰেল সিলেকশনত আমাৰ কি আহি যায় ষ্টেবিলাইজেশ্যন আহি যাব পাৰে ডাইৰেকচনেল চেঞ্জ আহি যাব পাৰে এখিনি আছিলে ডিসৰাপশন আহি যাব পাৰে হয়নে গতিকে গুটেকিটা আহি যাব পাৰে তো সেই কাৰণে কৈছে সো এখিনি গুটেকিটা এবিসিডি গুটেকিটা ইয়াতে কাৰেক্ট হ'ব গতিকে নাম্বাৰ 3 আহি যাব এ বি সি এন ডি গুটেখিনি কথা আহি যাব নেক্সট the method of directly injecting sperm into etu ইয়াৰ পৰা আহিছে reproductive health ৰ পৰা খুদিছে sperm মানে ইনজেক্ট কৰি পেলাই যেতিয়া অভামত দি কৰা মানে IVF যেতিয়া কৰোৱা হয় assisted reproductive যোনটো টেকনলজি যোনটো কৰোৱা হয় তাক কি বুলি কোৱা হয় তেতিয়া তেনেকুৱা কৰাটো কোনটো কৰা হয় intracytoplasmic sperm ejection বুলি কোৱা হয় ICSI যোনটো ঠিক আছে সো correct answer is 3 next which of the following structure is not a part of the male reproductive system retotestis ase epididymis ase basa afferentia ase ek number dekhate gom poa jay infundibulum jonto amar okol female ot poa jabo next arrange the following descending so descending order likhibo dise of number of species acha yate koise in the Amazon rainforest তাত এটো মানে তোমাৰ ডিসেন্ডিং অৰ্ডাৰত এটো খুদিব দিছে অকমান ট্ৰিকফুল এটা কোৱেশ্চন দিছে বাৰু ভাল কোৱেশ্চনে দিছে সো একদম আমি এটো কেনেকে ডিসেন্ডিং যেহেতু আটাইতকে যোনখিনি আমাৰ নাম্বাৰ 1 তে আমি কোনখিনি আনিব লাগিব যোনখিনি হাইয়েস্ট মেমেল নেক্সট আহিব আমাৰ তাৰ পিছত আহিব প্লান্টস খিনি তাৰ পিছত আহিব ইনভাৰ্টিব্ৰেটস হয়নে তাৰ পিছত আহিব আমাৰ বাৰ্ডস তাৰ পিছত আহিব আমাৰ ফিশ আলটিমেটলি কাৰেক্ট আনসাৰ ইজ আনসাৰ 2 Okay, next question ahise duta statement akodia ase statement 1 statement 2 to ovulation or kotha ahise ovulation is caused by luteinizing hormone jitu surge leading to the rupture of the Graafian follicle etur kotha koise etu to shuddha hoy aru 2 number dise Graafian follicle remaining after ovulation hoar pisot jonto Graafian follicle thakibo boli koise to e ki kore transform into corpus luteum etu to hoy kintu e secret large amount of estrogen etu bhul gotike yate statement 2 is incorrect code ase number 3 to answer is number 3 next question which of the following are the primary consumers in the food chain ekebare সহজ বস্তু কোনে খায় প্ৰথমতে producer খিনিক জুনে খায় herbivores হয়নে number 3 is the correct answer next here say population of diploid organism ato Hardy Weinberg principle or kotha ahise ha equilibrium or kotha ahise frequency of allele a frequency ditho ase yate equation to bonai thwa asile monot ase ne Hardy Weinberg principle or logot relate kori pelai tomalokor eta ditho asile formula ditho asile hetu put kori pelai saba to tar frequency to uliabo dise to yare frequency to atia besi samoy jehetu nai moi uliai ne dekhao answer to 0.01 hobo aru ako ekhon list dise list 1 and list 2 dise so yare dise excess growth of hormone luteinizing hormone vasopressin oxytocin ekhini kotha dise so milabo dise excess growth hormone hole amar ki ahi jabo acromegaly ahi jabo ha aru next amar jodi ami sao luteinizing hormone or kotha hole ovulation to directly amar ovulation or logot relate hoi thakibo aru si jodi mi vasopressin or kotha sao vasopressin to amar kar logot relate hoi thakibo reabsorption of water and kidney logot etu vasopressin or kotha to amar joito hoi thake etu pohisu ami last one is oxytocin so d to amar relate hoi thakibo number 2 child birth or samoy hoyne to hetu amar last one to kuntu hobo child birth or samoy jontu kotha ahi jabo oxytocin number d2 2 logot ahibo so correct answer is option 2 very easy next question ahise the opening this says between the right atrium and the right ventricle kuntu hobo ekdom easy tar major jontu ki thake guarded by kuntu valve thake tricuspid valve very easy number 2 next sponges khini atia heri khini aise animal kingdom or pra khudise ekhini sponges exchange oxygen aru carbon dioxide exchange ekdom simple kotha simple diffusion kore keneke to tahator ekdom body surface or through tahate diffusion kore no to answer is 1 iman easy question ahise acha next question ahise saba etu very easy how many thicca are present in each lobe of typical bilobe angiosperm anther kiman thake amar thicca tu kiman thake duta part or majot je thake gotike answer is 1 2 duta bhagot thake to muscle contraction to jontu initiate hoy hetu kotha khudise muscle contraction is initiated by a signal sent by the central nervous system by the release of ki release hoy acetylcholine hetu ekdom number 1 ote dia ase acetylcholine gotike etu birat easy question which of the following statement about leg operon or kotha khudise is correct so baki gute kita jodi swa gene I is yat dia ase constitutively expressed number 1 is correct which of the following in female gametophyte of an angiosperm ki kore helps in the guiding of the pollen tube for fertilization
ইয়াতে তোমাৰ আনসাৰটো কি হ'ব সিনাৰ্জিত সেলখিনি যে থাকে তো গাইড কোনে কৰে হেতু কথা সুধিছে মানে ওভিউলৰ ভিতৰলৈ গৈ পেলাই নিউক্লিয়াছৰ ওচৰ পাবলৈ কোনে গাইড কৰে হেতু কথা সুধিছে সো সিনাৰ্জিত সেলখিনি থাকিছিলে ন তো তাহাতে এটুত হেল্প কৰে হেতু কথা হৈছে তো নেক্সট কৈছে which of the following plant produces non albuminous seed কোনে নন মনত আছে ন albuminous কোনখিনি নন albuminous আৰু ইয়াতে আমাৰ পি প্লান্ট খিনি আমাৰ নন albuminous হয় if next question the diploid chromosome number of a typical angiosperm is 36 what would be the chromosome number in its endospermot কিমান থাকিব যদি মোৰ ইয়াত কি থাকে 36 so endospermot মোৰ কিমান থাকিব 54 correct answer is 3 next question which of the following statement about the reabsorption process Henle's loop or reabsorption process or কথা কৈছে কোনটো correct সুধিছে ইয়াতে so ইয়াতে correct মোৰ কি হ'ব descending যোনটো দিছে number 1 ত কৈছে the descending limb of Henle's loop is permeable to water and almost impermeable to the electrolyte যোনটো শুদ্ধ তো ইয়াতে হেতু মোৰ correct হ'ব number 2 দিয়া আছে urine কি হয় gets concentrated in Henle's loop হেতু হয় correct number 2 reabsorption of ইয়াতে আহি গল sodium ion and water takes place in নহয় sodium ion Henle's loop নহয় গটিকে next to যোনটো আছে চাও number d দিয়া আছে active or passive transport of electrolytes occurs in the ascending limb যোনটো limb থাকে Henle's so this is correct a b and d correct so number 4 is correct which of the following is the correct order so vertebral column or amar jontu correct order khudise for the head to toe ta kuntu hoy yare correct khudise so number 1 ot to amar cervical vertebra tu thakiboi number 1 cervical or pisote amar ki thakibo thoracic vertebra tar pisote lumbar vertebra thakibo tar pisote sacrum thakibo gorike answer is number 4 last answer is number 4 which of the following is not the evidence of evolution kuntu nohoy our next conversion to hoy next paleontological evidence ase fossilor ase divergent evolution aro amar hoy so embryological support juntu ase hetu amar not evidence of evolution hisabe ami dhoribo naru juntu Ernest Haeckel juntu propose korisile thik ase next dia ase given below are two statements ako statement dise modern juntu homo sapiens arise juntu arose in Africa are move across continents gute gusi goisile evolution or prior to question aise ebar so next number 2 dise statement to the homo sapiens arose around to 7,05,000 to 1 lakh years ago hekhini ki hobo in the light of the above statements mane koise choose the most appropriate answer from the option to yaar appropriate to khudise je kuntu correct both option duita correct ne ki so number 1 ot to etu number 1 to amar ki ase modern homo sapiens amar heri nohoy africar kotha to koise so next etu amar prothomor to hobo incorrect aru number 2 to hobo amar correct so number 4 option number 4 is the correct answer next consider a population of 10 million cells ঠিক আছে given a pre capita birth rate kiman dia ase 0.002 per unit time and the per capita of the death rate dia ase 0.002 per unit of time so expected number of cell after 10 generation kiman hobo khudise answer is 10 million kori sabo pari etu dia asile so during PCR technique to ki asle primers bind to the DNA strands or logot keneke bind hoy in the code hoy kuntu step ot ba kotha koise ta ki buli koa hoy annealing buli koa hoisile monot ase ne aru answer is 3 next given below ako statement is assertion and reason khudise assertion ot a to dia ase logistic growth juntu model of population dia ase is considered juntu logistic hoy hetu bule ki buli koa hoise ekdom realistic buli koa hoy exponential growth to eta model koise then the exponential ot ke tak besi mane realistic hetu hosa kotha aru yat kyo reason to koise resources are finite resource to limited buli koise so yare amar ki hobo মানে দুইটাই কারেক্ট তার রিসোর্স টু লিমিটেড হবো পারে কিন্তু R2 মানে আমার যোনটো রিজন দিয়া আছে হেতু প্রপার মানে রিজন হবো নোৱাৰে বুজি পাইছা হেতু কাৰণে যে আমি তাক মানে মোর রিয়েলিস্টিক বুলি কব বিচাৰিম হেতু নহয় গটিকে আমাৰ আনসারটো হবো both A and R are correct আৰু আমি যেহেতু ইয়াত রিসোর্স টু ফাইনাইট বুলি কোৱা আছে গটিকে হে কাৰণে আমি হেতু যদি ভাবো তো হেতুৱে কারেক্ট আনসার গটিকে R is the correct explanation for A assertion to কাৰণে হেতু কারেক্ট হয় গটিকে আনসার is 1 next aisa ko evolution apra adaptive radiation in placental mammals or kotha kodise
তো আৰু অস্ট্ৰেলিয়ান মাৰ্সুপিয়েলছৰ কথা কৈছে ইয়াত কৈছে লিডিং টু সিমিলাৰিটি বিটুইন দ্য ডিস্টেন্স স্পেচিছ ইজ এক্সাম্পল অফ ইয়াৰে এটু কিহৰ এক্সাম্পল কনভাৰ্জেন্ট ইভলিউশন নাম্বাৰ 2 very easy which of the following are secondary lymphoid organ কোনকেইটা secondary lymphoid organ হয় obviously spleen হ'ব আৰু tonsil B and C so your answer is 2 which of the following hormone is not secreted by human placenta এইকেইটা তো পুরা প্লেসেন্টাই সিক্রেট কৰে এস্ট্ৰোজেন হওক হিউম্যান কোৰিয়নিক হৰমন হওক প্ৰজেষ্ট্ৰন হওক আৰু নাম্বাৰ 4 লুটিনাইজিং হৰমন তো নকৰে next which of the following enzyme synthesizes precursor for mRNA very easy etu RNA polymerase 1 answer is number 2 to given below ako statement dise plasmids are kenekwa boli koise autonomously replicating DNA ঠিক আছে number 2 plasmids are extra chromosomal DNA দুটা দিছে দুইটা স্টেটমেন্টে কারেক্ট হয় দুটা statement 1 and 2 are correct so correct answer is 1 both statement 1 and 2 are correct for a person with blood group O to ekhini blood group or pra ahise amar kudise ekhini which of the following is not possible combination of parents blood group genotype kuntu nohoy boli koise blood group to amar dia ase O dia ase already ঠিক আছে so amar ki hobo pare father or khetrot amar ki ahi jabo pare IAIB ahibo pare দুইটা যেহেতু থাকিব আৰু মাদাৰৰ I small I বা I not যোনটো আছে হেতু কব পাৰি so answer is 4 দুটা স্টেটমেন্ট আকৌ assertion reason দিয়া আছে four limbs of human and bats are homologous আকৌ ইভলিউশনৰ পৰা খুদিছে এটো দে তো দুই নম্বৰ দিছে four limbs of humans and bats have similar anatomical structure দিছে so homologous organৰ কথা কলে কি আহি যাব yes দুইটাৰে আমাৰ এটো দুইটা homologous হয় bat আৰু humanৰ দুইটা homologousৰ কথা কোৱা আছিল আৰু দুইটাৰ similar মানে আমাৰ anatomical আমি structure পাব পাৰো ঠিক আছে কিন্তু তাৰে কি হয় functional to বেলেগ হয় function to বেলেগ হয় গতিকে answer is 1 both A and B are correct colostrum ki ekdom yellowish thick milk after childbirth juntu hoy mother during initial days of lactation it is abundant keep was IgM 3 given below two statements ako dise assertion region ako dise at koise Abingdon juntu ase tortoise or kotha dise in Galapagos Island or kotha dise hetu extinct hoy goisile within a decade after goats were introduced that যেতিয়া মানে গোটস বিলাক তাত দি দিয়া হৈছিল ছাগলীবোৰ তেতিয়া হি নাইকিয়া হৈ গৈছিল কিয় আৰু ৰিজন টু ইয়াত দিছে গোটস ওয়ার মোর এফিশিয়েন্ট এট ব্রাউজিং দেন আৰু টৰ্টয়জতকে বেছি তাক এফিশিয়েন্ট আছে বুলি কৈছিল সো হেতু আসলতে এটু তাৰ প্ৰপাৰ কাৰণ নহয় এক্সটিং হৈ যাব পৰাকে এটু কাৰণ নহয় both A and R are correct and R is the correct explanation of A মানে গোট বিলাকৰ এটা মানে ব্রাউজিংৰ মানে তাহাতৰ কি আছিল বেছি তাহাত এফিশিয়েন্ট আছিল সো হেতু আছিল ন নেচারাল সিলেকশন যোন বেছি এফিশিয়েন্ট হ'ব তাহাত বেছি সার্ভাইভ কৰিব গতিকে এটু নাম্বার 1 ত গুছি আহিলে নাম্বার 1 next the covering of ovum and ovulation is কি বুলি কোৱা হয় মানে ovum তোৰ মানে গুটে লেয়াৰ কিটা মনত আছে একদম যোনটো থাকে ovumৰ এটু জনা পেলোচিডা বুলি কোৱা হৈছিল আৰু কোন নেক্সট আমাৰ লিষ্ট 1 লিষ্ট 2 দিছে both species are দুইটা এটো ৰিলেশনশিপ বুৰ দিছে হা তো তাহাতৰ ইন্টাৰ ৰিলেশনশিপ বুৰ কেনেকুৱা হয় আৰু দুইটা যেতিয়া A আৰু B দুইটা স্পেচিছ যেতিয়া both are harmed দুইটা তেতিয়া দুইটাৰে যেতিয়া harm হয় তেতিয়া আমি তাক কি বুলি কম দুইটাৰে harm হৈছে মানে কম্পিটিশন হৈছে আৰু যদি one species এটা যদি harm হৈছে আৰু another is benefited তেতিয়া আমি তাক কি বুলি কম্পিটিশন মনত আছে ন বাঘে ছাগলী এটা খাই দিছে তেনেকুৱা ধৰণৰ কথা both species are benefited দুইটা হৈ গৈছে এটো চাবই না লাগে মিউচুয়ালিজম C2 হলে 2 হৈ যাব তো নেক্সট আমাৰ লাস্ট 1 is benefited another has no effect এটো বেনিফিটো হোৱা নাই লসও হোৱা নাই তো তাক আমি কমেন্সিয়ালিজম বুলি কৈছিলো সো হেতু আমাৰ কোন কেটাত আহি গল নাম্বাৰ 4 সো ইয়াৰ আনসাৰটো হ'ব নাম্বাৰ 4 নেক্সট দুটা স্টেটমেন্ট দিছে assertion A দিছে in an experiment মেন্ডেলে দেখিছিলে যে কি observe that F1 progeny plants are all tall তার এটাও কি নাছিলে কোনো ডোয়ার্ফ নাছিলে সো নেক্সট আমাৰ আহি গল ৰিজন দিছে stem height is contrasting trait and tall being dominant and dwarf being recessive so কোনটো কলে যে হয় মেন্ডেলে F1 ত মনত আছে ন T capital T small t মাজত যদি আমি ক্রস কৰিছিলো F1 ত আমি গুটে tall দেখিছিলো obviously T2 capital T2 আমাৰ কি আছিল ডমিনেন্ট আছিল হয়নে সো হেতু আমাৰ ডোয়ার্ফ তাত দেখাই পোৱা নাছিল গতিকে
A2 কাৰেক্ট আছে আৰু আমাৰ B2 হেতু ধুনিয়াকে হেতু কোৱা আছে এটো ৰিসেসিভ হৈ আছিল আৰু এটো কাৰেক্ট এক্সপ্লেনেশন ইয়াৰ দিছে এই কাৰণে কাৰেক্ট এক্সপ্লেনেশন গতিকে নাম্বাৰ 1 ইজ দা কাৰেক্ট আনসাৰ আৰু দুটা স্টেটমেন্ট দিছে assertion আকৌ assertion আৰু ৰিজনিংৰ কথা দিছে ইয়াত কৈছে in recombinant DNA technology lysozyme is used for disrupting bacterial cells while cellulase is for plant cell দিছে so number 2 দিছে isolation of genetic material need disruption of cell so he দুইটা কাৰণে লাগিবই ন গতিকে a both a and r are correct আৰু r to আমাৰ কি হয় correct explanation of a so correct answer is a which of the following is used effective sedative হিচাপে কোনটো ইউজ কৰা হয় and pain killer মই সবেই জানো পেইন কিলাৰ হিচাপে আৰু ট্ৰিটিং পোষ্ট সাৰ্জাৰি সাধাৰণতে যেতিয়া আমাৰ পেশেন্টবোৰ হেৰি কৰা হয় হেখিনি যেতিয়া কৰা হয় সাধাৰণতে এন্টিবায়োটিক্স বোৰ দিয়া হয় হেখিনি কৰা হয় সো নেক্সট 178 ত দিছে which of the following statements are correct দিছে energy flow from producer to consumer is unidirectional this correct energy pyramid can never be inverted correct transfer of energy flows the follows the 10% rule যোনটো 10% মানি চলে বুলি কৈছে ইয়াৰে a আৰু b টো আমাৰ only correct ঠিক আছে সো আনসাৰ টো কি হ'ব নাম্বাৰ 2 a and b only which of the following statement is correct about plasmodiumৰ কাৰণে কোনটো শুদ্ধ obviously reproduction sexually liver cell no number 4 fertilization takes place in mosquito gut এটো correct আকৌ এখন লিষ্ট দিছে লিষ্ট 1 লিষ্ট 2 ইয়াত দিছে ট্ৰান্সফৰমেশন ক্লোনিং সাইট সিলেকশন ওআরআই সাইটৰ কথা দিছে সো ট্ৰান্সফৰমেশনৰ কাৰণে আমাৰ কি আহে ট্ৰান্সফৰমেশন মেইনলি ট্ৰান্সফাৰ ডিএনএ টু হোষ্ট ব্যাকটেৰিয়া ঠিক আছে ক্লোনিং সাইট বুলি ক'লে আমাৰ ৰেস্ট্ৰিকশন এনজাইমৰ কথাখিনি আহি যাব নেক্সট সিলেকশন বুলি কোৱাৰ লগে লগে এন্টিবায়োটিক ৰেজিস্ট্যান্স যোনখিনি জিন হেতু সিলেক্ট কৰা যোনটো থাকে ন হেখিনি ওআরআই যোনখিনি সাইট থাকে হেখিনি ৰেপ্লিকেশনৰ কাৰণে বি ইজ 3 সো আমাৰ ইয়াত আনসাৰটো কি আহি যাব 1 A2 B1 3 মানে C is 4 correct and D is 3 so answer is 1 okay this is all about our answers so সবৰে যাতে ৰিজাল্ট ভাল হয় আমি তাকে আশা কৰিছো সবে যাতে ভাল ৰিজাল্ট কৰে এটো আৰু কিমানখিনি শুদ্ধ ভুল হৈছে সবে অকমান সাবা কিমান মাৰ্কস পাব পাৰা গতিকে বায়োলজিখন ইজি আহিছিলে গতিকে অল দ্য বেষ্ট টু অল অফ ইউ বাই